চেষ্টা কৰো আমাৰ ৰেগুলাৰ আপোনাক দেখি আছে আমাৰ পুলিচৰ যিখিনি আছে ডিউটি ডিউটিত আমি ওলাই যাওঁ ছয় বজাৰ আগতেই আমি ওলাই যাওঁ ছয় বজাৰ আগত ওলাই জনতাক আমি সজাগ কৰি তোলোঁ আৰু দেখা গৈছে ডিব্ৰুগড় প্ৰায়খিনি প্ৰায় মানে মানে সান্ধ্যান তেওঁলোকে মানিছে খালি যিসকল মানুহ ক'ৰবাত কাৰোবাৰ যদি মেডিকেলৰ কাম আছে যিসকল ক'ৰবাৰ পৰা অফিচৰ পৰা বাহিৰৰ পৰা ধৰক তিনিচুকীয়াৰ পৰা আহিছে তেওঁলোকৰ অলপ সময় হয়তো দেৰি হৈছে গতিকে আমি সেইখিনি অলপ চাইছোঁ বাকী কিন্তু আমি অলপ ষ্ট্ৰিক এবাৰ কঠোৰো হৈছোঁ কাৰণ যিধৰণে স্প্ৰেড কৰিছে যদি আমি এইবাৰ যদি সান্ধ্যান থকা অৱস্থাত যদি আমি পাব লগা হয় তেতিয়াহ'লে আমি তেওঁলোকৰ ওপৰত আমাৰ কঠোৰ ব্যৱস্থাও আমি গ্ৰহণ কৰিবলৈ এবাৰ বাধ্য হ'ম কাৰণ আমাৰ ওৱান যদি ভাইলেশ্যন কৰে তেতিয়াহ'লে তেওঁলোকৰ ওপৰত আমি আইনগতভাৱে ব্যৱস্থা ল'ম আৰু মাস্ক যিসকলে পৰিধান কৰা নাই তেওঁলোকৰ ওপৰত ফাইন ইম্পজ কৰা হৈছে তেওঁলোকৰ ওপৰত আমি ফাইন যিধৰণে আমি কৰিব লাগে সেইখিনি কৰি আছোঁ ইয়াৰ উপৰিও আমি যিসকলে কিছুমান অলপ দেখাও পাইছোঁ আমি যিসকলে মাস্ক কিনিবলৈ বা অসুবিধা হৈছে সেইখিনি আমাৰ ফালৰ পৰাও আমি মাস্ক তেওঁলোকক যোগান ধৰিছোঁ এতিয়া মই ডিব্ৰুগড়বাসী ৰাইজৰ সকলোকে সমূহ ৰাইজলৈ মই আহ্বান জনাম যে সকলোৱে সহযোগ কৰক সহযোগে যদি আমি এই কোভিড যি মহামাৰী আমি এইটো চেইনটো ব্ৰেক কৰিব লাগিব এইটো চেইন ব্ৰেক কৰিবলৈ হ'লে জনসাধাৰণক মই ক'ম যাতে তেওঁলোকে সমাগম নকৰে তেওঁলোকে বজাৰলৈ যাতে সমাগম কৰি ওলাই নাহে মাস্ক পৰিধান কৰে চেনিটাইজাৰ ব্যৱহাৰ কৰে আৰু ডিষ্টেঞ্চিং মেইনটেইন কৰে যাতে ডিষ্টেঞ্চিং মেইনটেইন কৰি তেওঁলোকে যদি চলে আৰু আমি কোভিডটো নিশ্চয় আমি ব্ৰেক কৰিব পাৰিম আৰু এইটোও আমি আহ্বান জনাইছোঁ কোনোবা মানুহে যদি ক'ৰবাত যদি অসুবিধাত ভুগি আছে বা কোনোবাই কাৰোবাৰ ঘৰত জ্বৰত পৰি আছে বা কিবা ভুগি আছে তেতিয়াহ'লে আমাৰ পুলিচত আমাৰ ইয়াত থানাত আমাক কওক আমিও সেইফালৰ পৰা আমি এম্বুলেঞ্চৰ আমি যোগান ধৰি বা আমি তেওঁলোকক হস্পিটেললৈ নিয়াৰ ব্যৱস্থা আমি সেইটোও কৰাবলৈ আমি প্ৰস্তুত আছোঁ।